কালকেতু যুবরাজ আজি অতি আনন্দৰ দিন স্নেহৰ ভগ্নী দৈব্যকীৰ শুভ পৰিণয় শেষ হৈছে অতি মাংগলিকভাৱে অতি সুখীময় বসুদেৱৰ হাতত ভনীতিক সমৰ্পণ কৰি আজি মই অতি সন্তোষিত হয় যুবরাজ দৈবকীৰ বাবে বসুদেৱতী উপযুক্ত বৰ সেইবাবে মই অতি লভিছো আনন্দ কিন্তু কালকেতু যুবরাজ আজিহে বুজিছো মই কন্যাদান কিমান কঠিন যুবরাজ পিতৃ মাতৃয়ে বাৰু নিজৰ কন্যাক অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰে কালকেতু যুবরাজ এই হৈছে জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰকন্যাই গৃহ শুভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ কিন্তু কালকেতু যুবরাজ বোজনী নামানে মনে দৈবকী ভনীতি মোৰ অতি আদৰৰ পঠিয়াই ঠাইক মই দূৰ দূৰলৈ কি মতে থাকিমেই নগ্ন কাৰেগত যুবরাজ গুণী জ্ঞানী বিবেকী আপুনি নিজে যদি হয় শুকাতুৰ কোনে বাৰু দৈবকীক দিব সান্তনা তথাপিও কালকেতু যুবরাজ বুজিও নুবুজে আজি মোৰ এই অবুজ পৰাণে দৈবকী যে প্ৰাণ মোৰ নয়নৰ মণি দৈবকী যে অতুল সম্পত্তি সেই দৈবকীক মই বিদায় দি সুস্থ জ্ঞানে কেনেকৈ থাকিম বাৰু ধৰাত জীয়াই যুবরাজ দুৰ্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা হেয়া শুনা কালকেতু যুবরাজ শুভক্ষণ চাপিল ওচৰ শেষ হ'ল বসুদেৱ দৈবকীৰ বিবাহ কাৰ্য যোৱা কালকেতু সাজু কৰি ৰখাগৈ সমস্ত যৌতুক সম্ভাৰ ভাল যুবরাজ দৈবকী
নাই দৈবকী নাই এই দৈবকী নাই নতুকিবি চকুলো আৰু বেজাৰ নিদিবি সেই কংসৰ হিয়াত নাই ক্ষমা কৰা ভনী তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ এই দৈবকী কিয় তই মোক অপৰাধী কৰিব খুজিছ হা সেই খবৰে পৰা জীয়কোপত নে বান্ধোৰেনে বান্ধিছ এই অবগা দাদাৰক তাক মই কেনেকৈ পাহৰো দৈবকী কেনেকৈ পাহৰো ময়ো দাদা চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ বহুদেৱ যুৱৰাজ আজি শুভ দিনৰ শুভক্ষণত মোৰ আজলি ফণি দৈবকীক তোমাৰ হাতত কৰিলো অৰ্পণ সৰলা অজলা তাই অবোধ বালিকা পদে পদে হ'ব পাৰে তাইৰ শত দোষ শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি তাইৰ শত দোষ শত অপৰাধ কৰিব মাৰ্জনা কিন্তু মনত ৰাখিব বহুদেৱ তোমাৰ অকৃত্ৰিম স্নেহ বন্ধনৰ পৰা যেন মোৰ আজলি ফণি দৈবকী নহয় বঞ্চিতা যুৱৰাজ আদেশৰ নকৰো লংঘন আদেশ নহয় বহুদেৱ অনুৰোধ হি মাথো মোৰ তোমাৰ প্ৰতি অনীতি দাদা পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতিয়ে তিৰোতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় মানিবি আদেশ সদা স্নেহ প্ৰীতি সম্ভাষণ শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সততে অতি ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত কেইজনে পায় দিয়া আশীৰ্বাদ দাদা বিদায়ৰ বেলা তজে উপদেশ সৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আশীৰ্বাদ কিনো দিম এই অভগা হতাদাৰে তোক তথাপিও হিয়া ওজৰে মই দিছো আশীৰ্বাদ হৰ গৌৰীৰ হক বসতি সর্বমঙ্গল মঙ্গলে শিবে সবর্থ সাধিকে শরণ্যতম্বকে গৌরী নারায়ণী নমস্তুতে বহুদেৱ যাত্ৰাৰ শুভক্ষণ চাপিলো চৰ ব'লা আজি মই নিজেই ৰথৰ সাৰথি হৈ থৈ আহিম তোমালোকক যাদৱপুৰত অৰণাৰীগণ মাংগলী কুৰুলি ধ্বনিৰে দৈবকী বসুদেৱক জনোৱা বিদায় সম্ভাষণ জয় কংস যুৱৰাজৰ জয় বসুদেৱ দৈবকী নাই নাই দৈবকী
কোনে করে অত শস্য শূন্য মাৰ্গত সাৱধান সাৱধান কংস আজি যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহে তই আপোন পাহৰা মূৰ্খ কংস তই স্নেহৰ ভগ্নী সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোকে অবলীলাক্ৰমে সংহাৰ কৰিব তোক অবলীলাক্ৰমে সংহাৰ কৰিব তোকে অবলীলাক্ৰমে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব মোক অবলীলাক্ৰমে মিছা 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 সঁচা মনত পেলা মূৰ্খ তই ধৈৰ্য্যতীৰ অভিশাপ মনত পেলা মূৰ্খ তই ধৈৰ্য্যতীৰ অভিশাপ মনত পেলা মূৰ্খ তই ধৈৰ্য্যতীৰ অভিশাপ সঁচা অতি সঁচা মনত পৰিছে সেই ধৈৰ্য্যতীৰ অভিশাপ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ এই বদ ভৱিষ্যত অৱদান কৰি দিছে আকাশী বলিয়ে ওৰাই দিছে আহি কৰ্তব্য নিজৰ কালকেতু কালকেতু চোপালিব দে ঘূৰোৱা ঘূৰোৱা বিজুলী বেগে তব তীক্ষ্ণ তৰোৱাল আনন্দত উন্মত্ত প্ৰজা পলাক লৰি বিশ্ৰমৰ কোনো নাই শত্ৰু শত্ৰু সকলোটি বধ কৰা যাকে য'তে পোৱা বলিয়া দতাল হাতী তুৰন্তে অনাই মেলি দিয়া জোৰে জোৰে প্ৰজাসাগৰত আনন্দৰ উৎসৱ হও কেবে ধ্বংসৰ ধুমুহা মহাকাল কালকেতুৱে কৰি সংগীকাৰ প্ৰলয়ৰ ঘণ্টা বাজিব সিংহনাদ কৰি ধুমুহা বজ্ৰ পাতে পাব মথুৰা দেহৰ ঘৰত তোৰ হব স্বৰ্গ মধ্য পাতাল ৰক্ত প্লাৱন হব পৃথিৱীত আনন্দোজ্জ্বল শান্তিপূৰ্ণ মধুৰত অগ্নিবৃষ্টি শিৰবৰ্ষণ ৰক্ত প্লাৱন ৰক্ত প্লাৱন ৰক্ত প্লাৱন
বসুদেৱ নতুন মিতিৰ ভগ্নী স্নেহৰ ভগ্নী দৈৱকী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পতি শুনিল নহয় দুয়োজনে যে মিলন বন্ধনেৰে বান্ধি দিলো তোমাৰ দুয়োটিকে এই মিলন বন্ধনেৰে বান্ধি দিলো তোমাৰ দুয়োটিকে এই মিলনেই আমি কষ্টভাৱে কৰিছে ঘোষণা অচিৰতেই কংসৰ মৰণ আশীৰ্বাদ কৰিলো প্ৰদান তাৰে সুন্দৰ প্ৰতিদান অচিৰতেই কংসৰ মৰণ কি কৰিবা অমৃতত গৰল উঠিল বেশ কথা এই হব নবন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ কংসৰ মৰণ জানো ইমান সহজ মমতা আছে যতবাৰে বিসৰ্জিল সকলোকে মই এই মুহূৰ্ততে বন্ধৰ নাক পাশ মই দিলো দলিয়াই স্বৰ্গ ঘাটে দৈৱকী কৰি মুক্ত হব খোজা মোৰ মৃত্যু দ্বাৰ শান্ত হোৱা যুৱৰাজ শান্ত হোৱা যুৱৰাজ মানৱ দৈৱহীন দৈৱক দম্ভালিৰে ৰুধিব খোজাটো বাতুলতা মাথো অন্যহাতে ভগ্নী হত্যা মহাপাপ আঁতৰ হোৱা বসুদেৱ মোৰ সন্মুখৰ পৰা আঁতৰ হোৱা হয় যদি হওক ভগ্নী হত্যা মহাপাপ কোৱা দাদা কি কাৰণে আজি মই ল'ব লাগে মৃত্যুদণ্ড কিয় বাৰু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছে দাদা কিয় নাই তোৰ কোনো অপৰাধী নহয় কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধ এই কংসৰ লে কি কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ কলে জানো শুনিবা সঁচাই যুৱৰাজ তুমি সৰ্বশক্তিবান সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সভাৰে বিধান হৈ ইচ্ছাতে তোমাৰ আৰু তাৰে গৰ্বতে আজি গৰ্বিত তোমাৰ শিৰে হিমাদ্ৰী লংঘিছে আনকি হত্যা কৰি ভগিনী নিজৰ মৰণ নকৰা তুমি ৰুধিব খুজিছা পৰিহাস নালাগে কৰিব মিত্ৰ বসুদেৱ বিলম্বই ঘটাই বিঘিনি তোমাৰ কথাই সঁচা ৰজা মই সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনে বিধান প্ৰথমতে দৈৱকীক মই কৰিম সংহাৰ তাৰ পাছত চাম ভালকৈ দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কৰিব পাৰে কংসক নিধন সাজু দৈৱকী তই মৃত্যুৰ বাবে শান্ত হোৱা সাজু আছো প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধৰক জানিবা বীৰ তুমি মহাশক্তিমান তথাপিতো আজি দেখা পাই সন্মুখত আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে
কপিছা ভয়ত দৈব্যকী মৃত্যুৰ নামত বিচলিত নহয় কেনেকুৱা আৰু হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত তাক মই দেৱতাৰ দান বুলি আহি মুখে কৰিম গ্ৰহণ আহি মুখে কৰিম সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা নিজ ভগ্নী হত্যাৰে কলংকৰ কালিবাসাৰী ক্ষত্ৰিয় দোষী ৰাজন বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাৰ্য যদি তুমি কৰা কদাচিতো জগতত যুগে যুগে বীৰৰ সমাজে হত মুখে কৰিব গঞ্জনা নলব তোমাৰ নাম ঘৃণাতে লাজতে আৰু তৰেই ভয় হাপহি গাখীৰ খুৱাই এই মূৰ্খ কংসই বীৰ বুলি জগতত দিব পৰিচয় বঢ়িয়া বঢ়িয়া তোমাৰ যুক্তি হিতাকাংক্ষী মিত্ৰ বসুদেৱ তাৰো আছে সহজ উপায় উপায় কি উপায় দৈব্যকীও জীয়াই থাকিব তোমাৰো একোকে ৰাজা অনিষ্ট নহব কৰ জোৰে মই কৰিছো বিনতি দিয়া দিয়া মোক দৈব্যকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ অসম্ভৱ দৈব্যকীৰ প্ৰাণদান নহয় সম্ভৱ তার পরিবর্তে দৈব্যকীর গর্ভজাত প্রতিটি সন্তান ভূমিষ্ঠ হওয়ার পাছতে এটি এটি করে তুলি দিল তোমার হাতত হত্যা করে হবা তুমি নিষ্কণ্টক নিজ ইচ্ছামতে সিহঁতৰ প্ৰাণৰ বিনিময়ত মোৰ জীৱন বেকাৰ নাই প্ৰয়োজন জমি নাই প্ৰয়োজন নাই কোনো এনে মাতৃ ধৰাৰ বৈক্য যি বিসৰ্জিব পাৰে নিজ গৰ্ভজাত সন্তান দৈব্যকী দৈব্যকী দুখ নকৰিবা দৈব্যকী দুখ নকৰিবা ভাবিছো বসুদেৱ পাৰিবনে সঁচাকৈ প্ৰতিজ্ঞা পালিব পাৰিবনে বিসৰ্জিব সন্তানৰ স্নেহ পাৰিবনে চাবলৈ স্থিৰ নেত্ৰে খিন্নহীন নিজ সন্তানৰ যদি পাৰা নাই নাই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো দৈব্যকে শক্তিধৰ নৰপতি তুমি
প্রজা আমি আশ্রিত তোমার। দুর্বল আমার পরা প্রবল শক্তিরে নিজ ইচ্ছাৰে কাঢ়ি দিব পাৰা জীৱ আছে সকলো আমাৰ। তথাপিতো মিছা মই নকওঁ কদাপি। সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱী দেৱীগণ অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো প্ৰতিজ্ঞা আজি এই লগনত প্ৰাণন্তেও প্ৰতিজ্ঞা পালি। দেৱী দুখ নকৰিবা দেৱী। প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞা। বেশ বেশ এতিয়াৰে পৰা তেন্তে গৈ দুইজনে চাবলৈ স্থিৰ নেত্ৰে ছিন্নশীল নিজ সন্তানৰ কৰাগৈ প্ৰস্তুত নিজকে। জগতে আদি কংসৰ অস্তিত্ব, কংসৰ বিক্ৰম, কংসৰ পৰাক্ৰম ভগৱান নিচেই কাষত দেৱী।